প্ৰথম কথাটো হৈছে শিলাদিত্য হৈছে এজন ৰাজনৈতিক অস্থিৰতা থকা ব্যক্তি মানে তাক ৰাজনৈতিক মানসিক বিকাৰগ্ৰস্ত ব্যক্তি বুলি কব লাগিব মানে তেওঁলোক ক্ষমতা হেৰুৱাইছে বিধায়ক নহয় তাৰ কাৰণে বিতৰ্ক থাকিব লাগে আৰু বিতৰ্ক থকাৰ কাৰণে এই ধৰণৰ মানে অপ্ৰাসংগিক মানে বিভ্ৰান্তিমূলক বিতৰ্ক লগাব বিচাৰি আছে আজান কোনোপধ্যে দিয়া বন্ধ নহয় আজান দিয়াটো ইছলামৰ দায়িত্বৰ কৰ্তব্য আৰু ইছলামে আজান দিয়ে থাকিব যিমান দিনলৈকে নামাজ থাকিব যিমান দিনলৈকে ইছলাম থাকিব সিমান দিনলৈকে আজান চলিয়ে থাকিব শিলাদিত্য নিচিনা দুই এজন পাগল ব্যক্তিৰ কথামতেই অসমৰ সংখ্যালঘু মুছলমানসকলৰ যি মানে ইছলাম নিষেধ কৰাৰ যি ষড়যন্ত্ৰ শিলাদিত্য নিচিনা কিছু ব্যক্তিসকলে আৰম্ভ কৰিছে এইটো কেতিয়াও কোনোপধ্যেই কৰিব নোৱাৰে আপোনালোকৰ জৰিয়তে স্পষ্টভাৱে শিলাদিত্য ডাঙৰীয়া খকিয়াই দিব বিচাৰিছোঁ আৰু তেওঁক আহ্বান জনাব বিচাৰিছোঁ যে আপুনি এই ৰাজনৈতিক অস্থিৰতাৰ চিন্তা থকা আপুনি ব্যক্তি আপুনি এই বস্তুবিলাক পৰিহাৰ কৰক কাৰণ আপোনাৰ নিচিনা কত পণ্ডিত ওলাইছে কিন্তু আজিলৈকে সেই পণ্ডিতবিলাকে কেতিয়াও ইছলামৰ বিৰুদ্ধে গৈ ইছলামক নিষেধ কৰিব পৰা নাই আপুনিও নিষেধ কৰিব নোৱাৰে দ্বিতীয় কথাটো হৈছে যে বিটিএডিত চলি থকা উচ্ছেদ অভিযান যে আৰম্ভ কৰিম বুলি ইতিমধ্যে নোটিচ জাৰি কৰিছে আমি প্ৰমোদ বড়ো ডাঙৰীয়াক স্পষ্টভাৱে সকিয়নি প্ৰদান কৰিছোঁ আৰু আহ্বান জনাব বিচাৰিছোঁ আপুনি এই উচ্ছেদ প্ৰক্ৰিয়াটো বন্ধ কৰক আপুনি নিৰ্বাচনৰ সময়ত আমাক প্ৰতিশ্ৰুতি দিছিলে যে বিটিএডিত বসবাস কৰা প্ৰতিজন অনাবৰু মানুহসকলৰ সম্পত্তি নিৰাপত্তাৰ দায়িত্ব আপুনি ল'ব আপুনি তেওঁলোকৰ ছিকিউৰিটি দিব আপুনি তেওঁলোকক সমস্ত সা সুবিধা প্ৰদান কৰিব আজি তেওঁলোকক নোটিচ ছাৰ্ভ কৰি আপুনি কি বুজাব বিচাৰিছে ডেট মিনছ নিৰ্বাচন আহি আছে নিৰ্বাচন অহাৰ সময়তে এই ধৰণৰ আৱেগ অনুভূতি সৃষ্টি কৰি আমাৰ মাজত এটা বিভাজন সৃষ্টি কৰিব বিচাৰি মানুহৰ মাজত এটা ৰাজনৈতিক অস্থিৰতা সৃষ্টি কৰিব বিচাৰি এটা আতংকময় পৰিৱেশ সৃষ্টি কৰিব বিচাৰি আপুনি এই ধৰণৰ কাম কৰা যেন আমাৰ অনুভৱ হৈছে একেলগে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মালৈ আমাৰ আহ্বান থাকিলে যে আপুনি এই ধৰণৰ নিৰ্যাতন অত্যাচাৰ বন্ধ কৰক আৰু আপুনি ৰাজধৰ্ম পালন কৰি এই যে ৰাজ্যখনত যে অত্যাধিক মূল্য বৃদ্ধি হৈছে আজি যে চাউলৰ দাম বৃদ্ধি হৈছে আজি যে মিঠাতেলৰ দাম বৃদ্ধি হৈছে আজি যে বিভিন্ন অত্যাৱশ্যক সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে ৰোধ কৰিব লাগে পুঁজিভিত্তিক তৈলমৰ্দন কৰা বন্ধ কৰক পুঁজিভিত্তিক স্বাৰ্থত কাম কৰা বন্ধ কৰক সাধাৰণ ৰাইজ জনতাৰ স্বাৰ্থত কাম কৰক হিতাধিকাৰীৰ সৃষ্টি কৰা বন্ধ কৰক আৰু আপুনি জনগণৰ স্বাৰ্থত ৰাইজৰ কল্যাণকামী ৰাষ্ট্ৰ হিচাপে যিখিনি দায়িত্ব পালন কৰিব লাগে সেইখিনি কৰক নহ'লে অনাগত দিনত সাধাৰণ জনতাই আপোনালোকৰ চৰকাৰ গাদী ওফৰাবলৈ কুণ্ঠাবোধ নকৰিব আজানে শব্দ প্ৰদূষণ কৰিছে বুলি এটা মানে মন্তব্য কৰিছে চাওক এইবিলাক কথা হৈছে বিভ্ৰান্তিমূলক কথা উদ্দেশ্য প্ৰণীতভাৱে কথা গতিকে এই ধৰণৰ মানে শব্দ প্ৰয়োগ নকৰাটো ভাল আজান যুগ যুগ ধৰি চলি আহিছে আজান যুগ যুগ ধৰি চলি থাকিব ইছলাম যেতিয়ালৈকে পৃথিৱীত আছে ইছলাম যেতিয়ালৈকে পৃথিৱীত আছে তেতিয়ালৈকে আজান থাকিব এই ধৰণৰ বিভ্ৰান্তিমূলক কাম বা এই ধৰণৰ বিভ্ৰান্তিমূলক মন্তব্য কৰি আমাক কেতিয়াও বিচলিত কৰিব নোৱাৰে আমি শংকৰ আজানৰ মিলনভূমিত আছোঁ সকলোৱে ঐক্য ভাতৃত্ববোধেৰে আছোঁ আৰু এই ধৰণে আমি থাকিব বিচাৰোঁ বিস্ফোৰক মন্তব্য বিৰুদ্ধে কেনেকুৱা শাস্তি বিচাৰিব ছাৰ এইটো আইনগতভাৱে অপৰাধ শিলাদিত্য ডাঙৰীয়া যি উচতনিমূলক যি সাম্প্ৰদায়িক বক্তব্য প্ৰদান কৰিছে নিয়মমতে ডিজিপি ডাঙৰীয়া নিজে স্বমতত কেছ লৈ উচ্চতম ন্যায়ালয় এই ধৰণৰ মানে বক্তব্য প্ৰদান কৰাসকলক হিড স্পীচ হিচাপে ঘোষণা কৰি তেওঁলোকক প্ৰতিবন্ধকতা লগাইছে নিষিদ্ধ কৰিছে তাৰপিছতে এই ধৰণৰ মন্তব্য প্ৰদান কৰাটো আচৰিত কথা মুখ্যমন্ত্ৰী ডাঙৰীয়া দায়িত্ব পালন কৰক গৃহ বিভাগে দায়িত্ব পালন কৰক আৰু তেওঁলোকৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰক বৰ্তমান কিন্তু এজাহাৰ দাখিল কৰিছে ছাৰ এজাহাৰ দাখিল আপুনি দিব পাৰে যিকোনো মানে এজাহাৰ দাখিল কৰিব পাৰে মেইন কথা যে কণ্টেণ্টছটো কি ইনগ্ৰিডিয়েণ্টছটো কি আছে গতিকে আমি ভাবোঁ যে ডিজিপি ডাঙৰীয়া যথেষ্ট ইনগ্ৰিডিয়েণ্টছ আছে এই ইনগ্ৰিডিয়েণ্টছৰ ওপৰত ভিত্তি কৰি তেওঁলোকৰ এগেইনষ্টত চাৰ্জ ফ্ৰেম কৰিব লাগে চেকশ্যন লগাব লাগে আৰু আইনগতভাৱে বিধি ব্যৱস্থা গ্ৰহণ কৰিব লাগে